অক্টোবর মাহৰ পৰা বৃদ্ধি পাব গ্রাহকৰ বিদ্যুতৰ বিল 300 ইউনিট পৰ্যন্ত খৰচ গ্রাহকে প্ৰতি ইউনিটত দিব লাগিব অতিৰিক্ত 30 পইচা কৈ একেদৰে 300 ইউনিটলৈকে খৰচ কৰা গ্রাহকে অতিৰিক্তভাৱে ভৰিব লাগিব 50 পইচা কৈ 500 ইউনিটতকৈ অধিক খৰচ কৰা গ্রাহকৰ ইউনিটত বৃদ্ধি হ'ব 1 টকা 29 পইচা কৈ বাণিজ্যিক অথবা উদ্যোগিক সংযোগৰ ক্ষেত্ৰতো 1 টকা 29 পইচা কৈ বৃদ্ধি পাব বিদ্যুৎ মাচুল অতিৰিক্ত ফুয়েল আৰু পাৱাৰ পার্সেছ প্রাইসেস এডজাস্টমেণ্টৰ বাবে বৃদ্ধি হ'ব গ্ৰাহকৰ বিদ্যুৎ মাচুল পুনৰ জনাইছো এই মুহূৰ্তৰ এটা শেহতীয়া খবৰ এটা বিগ ব্ৰেকিং নিউজ এটা মাধমাৰ দিয়া এটা খবৰ অক্টোবৰ মাহৰ পৰা বৃদ্ধি পাব গ্ৰাহকৰ বিদ্যুতৰ বিল 300 ইউনিট পৰ্যন্ত খৰচ কৰা গ্ৰাহকে প্ৰতি ইউনিটত দিব লাগিব অতিৰিক্ত 30 পইচা কৈ একেদৰে 301ৰ পৰা 500 ইউনিটলৈকে খৰচ কৰা গ্ৰাহকে অতিৰিক্তভাৱে ভৰিব লাগিব 50 পইচা কৈ 50 ইউনিটতকৈ 500 ইউনিটতকৈ অধিক খৰচ কৰা গ্ৰাহকৰ প্ৰতি ইউনিটত বৃদ্ধি পাব 1 টকা 29 পইচা কৈ বাণিজ্যিক অথবা উদ্যোগিক সংযোগৰ ক্ষেত্ৰত একেই কথা অতিৰিক্ত ফিউৱেল আৰু পাৱাৰ পার্সেছ প্ৰাইসেছ এডজাষ্টমেণ্টৰ বাবে বৃদ্ধি পাব গ্ৰাহকৰ বিদ্যুৎ মাচুল